আপুনি আপোনাৰ ঘৰ কত? মোৰ ঘৰ গুৱাহাটীতে স্যাৰ। মই মানে আমি আমাৰ প্ৰজেক্টবিলাক আমি চাই থাকোঁ আৰু আমাৰ তেনেকুৱা কোন ডিপাৰ্টমেণ্ট কোন ডিপাৰ্টমেণ্টৰ কাম এই ডিপাৰ্টমেণ্ট নহয়। আপুনি কোন কোম্পানী বুলি ক'লে? আমি মানে ফ্ৰণ্টিয়াৰ কৰ্পৰেশ্যন বোলে। ফ্ৰণ্টিয়াৰ কৰ্পৰেশ্যন, ফ্ৰণ্টিয়াৰ কৰ্পৰেশ্যনে কামটো পাইছে। ফ্ৰণ্টিয়াৰ কৰ্পৰেশ্যন ক'ৰ হয় এইটো? এইটো গুৱাহাটীৰে স্যাৰ, গুৱাহাটীৰে। হ'ব, ঠিক আছে, হ'ব। আপোনালোকে সাংসদ মহোদয় কাকো যোগাযোগ কৰা নাই ন? আপোনাৰ মানে যোৰহাটৰ ডি চি, যোৰহাটৰ এছ পি, যোৰহাটৰ এম পি, যোৰহাটৰ অভিভাৱক মন্ত্ৰী এম এম মানে ইনগ্ৰেশ্যন হ'ল নেকি? ফাউণ্ডেশ্যন কেতিয়া কৰিলে? আপুনি ইঞ্জিনিয়াৰ, আপুনি ইঞ্জিনিয়াৰ আপুনি আছিলে নেকি ফাউণ্ডেশ্যনত? অঁ, ফাউণ্ডেশ্যনত ফাউণ্ডেশ্যনত কোন আহিছিলে? ৰূপজ্যোতি কুমাৰী বুলাজন আহিছিলে নেকি? মই অহা নাছিলোঁ নেকি? অঁ, ঠিক আছে, হ'ব হ'ব। অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বাধীন চৰকাৰখনে খুব সুন্দৰ এটা আঁচনি গ্ৰহণ কৰিছে, মৈত্ৰী নামৰ যিসমূহ থানা, এই থানাসমূহ আধুনিকীকৰণ কৰাৰ আৰু ন ৰূপত সজাই তোলাৰ বাবে এটা নতুন আঁচনি পদক্ষেপ গ্ৰহণ কৰিছিল, যি অসমৰ বিভিন্ন প্ৰান্তত প্ৰথম পৰ্যায়ৰ নিৰ্মাণ কাৰ্য ইতিমধ্যে সমাপন হ'ল। যোৱাটোতো তিয়কৰ পৰা আদি কৰি কেওটা থানা ইতিমধ্যে নিৰ্মাণ কৰিলে। আৰু ময়ো অসম বিধানসভাত যোৱাটো বিধানসভাত উপস্থাপন কৰি পেলাই এই আঁচনি আমাক লাগে বুলি দাবী উত্থাপন কৰিছিলোঁ। পিছলৈ গৈ পেলাই অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে প্ৰদানৰ আশ্বাস দিছিল আৰু ইতিমধ্যে আমি লাভ কৰিলোঁ। কিন্তু অতি দুখ লগা বিষয়, আজি এটা দৃশ্য আমি দেখা পালোঁ যে ইয়াত স্থানীয় যিসকল সংবাদ মাধ্যম আছে তেওঁলোকেতো অৱগত নহয়, স্থানীয় বিধায়ক ৰূপজ্যোতি কুমী অৰ্থাৎ ময়ো অৱগত নহয়, স্থানীয় সাংসদ তেওঁলোকো অৱগত নহয়, স্থানীয় আমাৰ ডি চি, আমাৰ যোৰহাটৰ জিলা উপায়ুক্ত, আৰক্ষী অধীক্ষক, ইয়াৰ লগতে আমাৰ স্থানীয় আমাৰ অভিভাৱক মন্ত্ৰী অজন্তা নায়ক ডাঙৰীয়ানী কোনো অৱগত নহয়। কোনো এজন ঠিকাদাৰ ফ্ৰণ্টিয়াৰ বুলি পেলাই ফ্ৰণ্টিয়াৰ কৰ্পৰেশ্যন নামৰ ঠিকাদাৰ এজনে ইয়াত কাম পাইছিল আৰু যেতিয়া মৈন থানাৰ ওচি সুধিছিলোঁ তেওঁ কৈছে যে ইয়াত দুজনমান মানে চৰকাৰী বিষয়া আহি পেলাই আমাক ক'লে আৰু আমাক জেগাটো দেখাই দিব ক'লে, আমি দেখাই দিলোঁ, কিন্তু বাকী আমি সবিশেষ নাজানো। অৰ্থাৎ ক'ৰবাত এই ফ্ৰণ্টিয়াৰ কৰ্পৰেশ্যনৰ কোনোবা মালিক বা কোনোবা ঠিকাদাৰ মূল ব্যক্তি ইয়াত আহি পেলাই কেতিয়াবা কাম চাইছেনে? ইয়াত যিসকল যোগালীক বা মিস্ত্ৰীক সুধিছোঁ তেওঁলোকে কৈছে অহা নাই। ইয়াত ফাউণ্ডেশ্যনে হ'ব লাগিছিল। অৰ্থাৎ যিকোনো চৰকাৰী কামৰ ক্ষেত্ৰত এটা সুকীয়াকৈ চৰকাৰে আধাখিলা অনুষ্ঠানৰ বাবে সামাজিক দায়বদ্ধতাটো চৰকাৰৰ পালন কৰাৰ বাবে আধাখিলা শুভৰমণি অনুষ্ঠানত এটা ফলকাৰে য'ত কিমান টকা পুঁজি চৰকাৰে অনুমোদন জনাইছে, কিমান দিনৰ ভিতৰত কাম সম্পূৰ্ণ হ'ব, এই গৃহটোৰ সবিশেষ কেইটা কোঠালী গৃহ, কিমান ইয়াত তলৰ মাটি তলত ইয়াত খুটা ফুটা হ'ব, ইয়াত কেনেধৰণৰ এ চি বা ইয়াত ফেনৰ ব্যৱস্থা, লাইট, ডিজেল, কি কয় জেনেৰেটৰ সবিশেষ এই গৃহটোত কি থাকিব সবিশেষ জনোৱাৰ এটা চৰকাৰী নিৰ্দেশনা আছে। এই নিৰ্দেশনাটোকো অৱমাননা কৰিছে, ক'ৰবাত এনেই লাগিছে আগতো কেমেৰাত আবদ্ধ হৈছে, অসমৰ বিভিন্ন প্ৰান্তৰ লগতে মৰিণী সাংবাদিকসকলেও প্ৰকাশ কৰিছে যে নাংনিজান চাহ বাগানৰ দৰে বাগানৰ হস্পিটেল এখন, হস্পিটেল এখনৰ বাউণ্ডেৰী ৱাল চুই দিয়াৰ লগে লগে পৰি গ'ল। যদি এই ঘটনাটো ইয়াতো ঘটে, ৰাস্তা ক'ৰবাত নিৰ্মাণ কৰে, লগে লগে ৰাস্তা নিৰ্মাণ কৰাৰ পিছতে এনে কণ্ট্ৰেক্টৰ পুলিচ আছে, বিভাগৰ বিষয়াসকল আছে, এটা চৰকাৰ আছে, সাংসদ, বিধায়ক, পুলিচ, প্ৰশাসন, সাংবাদিকসকল আছে, নিউজ বাজিলে কি হ'ব, মই বিল নাপাম, ইমান ভয় নকৰা এচাম ঠিকাদাৰো ক'ৰবাত ক'ৰবাত ওলায়, এই ঠিকাদাৰ সেই তেনে ঠিকাদাৰ নেকি, এই তেওঁ মনে মনে ইয়াত আহি পেলাই চোৰৰ নিচিনা আছে, বিভাগৰ বিষয়াসকল আছে, এটা চৰকাৰ আছে, সাংসদ, বিধায়ক, পুলিচ, প্ৰশাসন, সাংবাদিকসকল আছে, নিউজ বাজিলে কি হ'ব, মই বিল নাপাম, ইমান ভয় নকৰা এচাম ঠিকাদাৰো ক'ৰবাত ক'ৰবাত ওলায়, এই ঠিকাদাৰ সেই তেনে ঠিকাদাৰ নেকি, এই তেওঁ মনে মনে ইয়াত আহি পেলাই চোৰৰ নিচিনাকৈ ইয়াত কাম কৰি পেলাই কোনোবা বিষয়াৰ লগত বা বিভাগৰ বিষয়া দুই এজনৰ লগত মিলাই পেলাই কামটো কৰি পেলাই বিল লৈ পেলাই সৰলক কৰি পেলাই গুচি যাব বিচাৰিছে নেকি? এই ঘৰটো যদি পিছত ভাঙি যায়, এই ঘৰটো যদি চিমেণ্ট ৰড ভালধৰণে দিয়া নাই, ইয়াত দায়ী কোন হ'ব? সেইকাৰণে আমাক এতিয়া মৈন থানাত মই এখন এজাহাৰ দিছোঁ আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী যিহেতু গৃহ বিভাগৰ মন্ত্ৰী তেখেতক মই অনুৰোধ জনাম, যিহেতু আপোনাৰ এই গৃহ বিভাগৰ এটা এই মৈন থানাৰ এই নিৰ্মাণ কাৰ্য কামৰ লৈ পেলাই আমাৰ মৈনী সচেতন মহলে ইয়াত লৈ পেলাই চিন্তিত হৈ আছে, সেইকাৰণে অতি শীঘ্ৰে ঠিকাদাৰ কোন ইয়াত আহিব লাগে,
কোন বিভাগে ইয়াত তদাৰক কৰি আছে, হাউচমেটে কৰিছে, হাউচিঙে কৰিছে, এই বিভাগৰ বিষয়াসকলে ইয়াত আহিব লাগে। ৰাজহুৱাভাৱে কিমান টকা অনুমোদন হৈছে, কিমান দিনৰ ভিতৰত কাম আৰম্ভ হ'ব, কেইটা কোঠালি থাকিব, ইয়াৰ সম্পূৰ্ণ এষ্টিমেট, ৰাজহুৱাভাৱে যিটো নিয়ম চৰকাৰীভাৱে আমি জনাব লাগে, সেই নিয়মটো পালন কৰিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক পদক্ষেপ গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ। আপুনি এজাহাৰ কাৰ বিৰুদ্ধে দিব এতিয়া? মই এজাহাৰ, মই কাৰণ ঠিকাদাৰ চিনি নাপাওঁ, কোন ঠিকাদাৰ, কোন বিভাগে ইয়াত পৰিচালনা কৰিছে, হাউচমেটে কৰিছে, হাউচিঙে কৰিছে, সেয়াও এতিয়ালৈকে অৱগত নহয়। সেইকাৰণে এই নিৰ্মাণ কাৰ্যৰ লগত যোন জড়িত হৈ আছে সকলোকে মানে কৈফত তুলি মই মাননীয় অচিগৰাকীক অনুৰোধ জনাইছোঁ যে ইয়াত বিভাগৰ লগত, ইয়াত অনুষ্ঠানটোৰ লগত যোন জড়িত হৈ আছে এই নিৰ্মাণ কাৰ্যৰ লগত সকলোকে মানে এছ কৰি আনিব লাগে, আৰু ইয়াত যিখিনি ব্যৱস্থা কৰিব লাগে চৰকাৰীভাবে ৰাজহুৱাভাৱে জনোৱা ক্ষেত্ৰত সেইখিনি বিহিত ব্যৱস্থা ল'ব লাগে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।